গ্ৰাম ইউটিউব চেনেল বন্ধুসকল, চাকৰি কেলেংকাৰীক লৈ মুখ্যমন্ত্ৰী ডাঙৰীয়া বিশদ আপডেট এখন দিবলৈ বিচাৰিছোঁ। বন্ধুসকল, মুখ্যমন্ত্ৰী ডাঙৰীয়া সাধাৰণতে ঘোষণা কৰিছে চাকৰি কেলেংকাৰীক লৈ সাধাৰণতে মুখ্যমন্ত্ৰী ডাঙৰীয়া বিশদ আপডেট এখন, সেইটো হৈছে যে অসম চৰকাৰৰ ইতিমধ্যে APSC যিবোৰ কেলেংকাৰী আগতে হৈছে সকলোকো সাধাৰণতে বহুতক নিলম্বন কৰিছে, বহুতক গ্ৰেপ্তাৰ কৰি আছে, বহুতক সাধাৰণতে কোৰ্টত উঠাই আছে। বন্ধুসকল, এইটো ভাল কাম কৰিছে অসম চৰকাৰৰ, অসম পুলিচৰ, অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া, গৃহ বিভাগৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া, তাৰপিছত আপোনালোকৰ সাধাৰণতে গৃহ বিভাগটো গোটেই অসমৰ, অসম পুলিচসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ, চেলুট জনাইছোঁ। কাৰণ চাকৰি কেলেংকাৰী যিসকল জড়িত আছে বা ঘোচ লৈ চাকৰি লৈছে, পৰীক্ষা নিদিয়াকৈ বহুতে চাকৰি লৈছে। বন্ধুসকল, পৰীক্ষাত বহিছে, কেৱল সাধাৰণতে একো লিখা নাই। বন্ধুসকল, তেওঁলোকে চাকৰি পাইছে, তেওঁলোকক গ্ৰেপ্তাৰ কৰিছে, নিলম্বন কৰিছে, চেলুট জনাইছে অসম পুলিচক। বন্ধুসকল, প্ৰথমতে কৈছোঁ অসম মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু অসম পুলিচক চেলুট জনাইছোঁ। আৰু আপোনালোকৰ অসম চৰকাৰৰ আগন্ত দিনক আহিবলগীয়া যি পদ আছে, সেইবোৰ চাকৰিত কোনো ধৰণৰ টকা পইচা লেনদেন নচলে বুলি মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিজে উল্লেখ কৰিছে। আৰু আপোনালোকক মই সকলোকে অনুৰোধ জনাইছোঁ, যিসকলে মোৰ চেনেলটোত প্ৰথমবাৰ ভিজিট কৰিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব নতুন। আৰু আপোনালোকৰ এইটো চেনেলত আপোনালোকৰ সাধাৰণতে যিমান টকা যি হয় সকলোবোৰ সাধাৰণতে ই কৰা হ'ব। বন্ধুসকল, দুখীয়া মানুহকে দিয়া হ'ব। সকলোক মই অনুৰোধ জনাইছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকৰ সাধাৰণতে এইটো চেনেলত ভিডিঅ'টো অনলাইন শ্বেয়াৰ কৰিব যাতে অতি সোনকালে সাধাৰণতে 20,000 ছাবস্ক্ৰাইব কমপ্লিট হৈ যায়। ইতিমধ্যে 18,000 ছাবস্ক্ৰাইব কমপ্লিট হৈ গৈছে। আপোনালোকৰ মৰম আশীৰ্বাদ সাধাৰণতে ছাপৰ্টৰ বাবে বন্ধুসকল, সকলোক মই অনুৰোধ জনাইছোঁ যে ভিডিঅ'টো অনলাইন শ্বেয়াৰ কৰিবলৈ অনুৰোধ জনাইছোঁ। আৰু আপোনালোকৰ সাধাৰণতে যিটো সাধাৰণতে কেলেংকাৰীৰ ওপৰত মুখ্যমন্ত্ৰী ডাঙৰ বিষয়ত আপডেট দিছে যে অসম চৰকাৰ নতুনকৈ 12,600 যিটো পদ এপ্লাই চলি আছে, এই পদসমূহত কোনো ধৰণৰ টকা লেনদেন নচলে। গেট 3 হওক, গেট 4 হওক, গেট 3 তিনিটা ষ্টেপ, গেট 4 তিনিটা ষ্টেপ, 6টা ষ্টেপ মিলি কোনো ধৰণৰ টকাৰ লেনদেন নচলে। আৰু গ্ৰেজুৱেশ্যন কৰিছে বা বিএ পাছ কৰিছে, যদি আপোনালোকে গ্ৰেজুৱেশ্যন বিএ পাছ কৰিছে, যদি আপোনালোকৰ সাধাৰণতে গেট ফ'ৰৰ যিটো তিনিটা ষ্টেপ আছে তাতে এপ্লাই নকৰিব, তেনেহ'লে এইবাৰ কিন্তু পৰীক্ষা দিবলৈ নাপায়, এডমিট কাৰ্ড মুকলি নহয়। আপোনালোকক মই সকলোকে অনুৰোধ জনাইছোঁ, এইবাৰ কিন্তু কোনো ধৰণৰ প্ৰিপাৰেশ্যনৰ জৰিয়তে কেৱল চাকৰি পোৱা হ'ব। আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়ে ইতিমধ্যে আগতীয়াকৈ এপ্লাই চলাৰ সময়তে ইতিমধ্যে ঘোষণা কৰি পেলাইছে যে কোনো ধৰণৰ টকাৰ লেনদেন কোনো ধৰণে নহয় আৰু কোনো ধৰণৰ 2 নম্বৰ কাম নহয়। মোৰ চৰকাৰ বা সাধাৰণতে মই চৰকাৰ থকালৈকে কোনো ধৰণৰ সাধাৰণ নহয়, মুখ্যমন্ত্ৰী থকালৈকে কোনো ধৰণৰ দুৰ্নীতি বা টকাৰ বলত বা আপোনাৰ সাধাৰণতে কেলেংকাৰী নহয়, ইতিমধ্যে ঘোষণা কৰি পেলাইছে। আৰু আপোনালোকে প্ৰিপাৰেশ্যন কৰক, ভালকৈ প্ৰিপাৰেশ্যন কৰক। যদি কোনোবাই 2 নম্বৰী কাম কৰিব বুলি ভাবি আছে, তেনেহ'লে তেওঁলোকক সাধাৰণতে ওচৰত নাযাব, চাপি নাযাব। সকলোবোৰ সাধাৰণতে মুখ্যমন্ত্ৰী কোৱাৰ দৰে সকলোবোৰ নিকাভাৱে হ'ব। বন্ধুসকল, সকলোক মই ছাপোৰ্ট কৰিবলৈ অনুৰোধ জনাইছোঁ। অসম চৰকাৰ যিকোনো চাকৰি খবৰ মোৰ চেনেলৰ পৰা দিয়া হ'ব, এক্সাম, ৰিটাৰ্ণ এক্সাম, তাৰপিছত এডমিট কাৰ্ড পৰীক্ষাৰ চেণ্টাৰ, ভাইবা টেষ্ট সকলোবোৰ দিয়া হ'ব। মই নিজে প্ৰিপাৰেশ্যন কৰিছোঁ, মই নিজে পৰীক্ষা দিম। আৰু আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, প্ৰতিটো খবৰ, প্ৰতিটো আপডেট মোৰ চেনেলটোৰ পৰা পাব। ধন্যবাদ, ছাপোৰ্ট কৰিব অনুৰোধ জনাইছোঁ। ধন্যবাদ, চেনেলটো ছাবস্ক্ৰাইব কৰিব।